লাচিত বৰফুকন লাচিত বৰফুকনৰ জন্মদিন প্ৰতি বছৰে 24 নৱেম্বৰত আমাৰ লাচিত দিৱস হিচাপে উদযাপন কৰা হয় এইবেলি অসম চৰকাৰৰ তত্ত্বাৱধানত উদ্যোগত ৰাষ্ট্ৰীয়ভাৱে লাচিত বৰফুকনৰ এই যে অসমৰ যে জাতীয় বীৰ আৰু অসমৰ বুলি ঠিক নকওঁ ভাৰতবৰ্ষ বুলি নকওঁ যিসকলে স্বদেশক ভাল পায় স্বদেশক ভাল পোৱা বিশ্বৰ প্ৰতিটো জাতিৰ প্ৰতিটো ব্যক্তিৰ বাবে লাচিত এটা জ্বলন্ত উদাহৰণ জ্বলন্ত নিদৰ্শন আৰু আমাক লাচিতে যি পথ দেখাই গৈছে সেই পথেই আমি আমাৰ স্বদেশৰ যিকোনো সময়ত আমি আগবাঢ়ি যাব লাগিব আৰু আমি আশা কৰোঁ এইবেলি অসম শিক্ষক প্ৰশিক্ষণ মহাবিদ্যালয়ৰ উদ্যোগত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।